ধন্যবাদ এবাৰ অসম চৰকাৰৰ কৃষি বিভাগৰ ফিল্ড এছিষ্টেণ্ট চি আই এছ পদৰ নিযুক্তি পত্ৰ গ্ৰহণৰ বাবে শ্ৰীমতী শৰ্মিষ্ঠা কুমাৰক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ। বন বিভাগৰ নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব বনৰক্ষী ফৰেষ্ট গাৰ্ড শ্ৰী চিন্ময় শৰ্মাক। আপোনাক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ। আমি আহিছোঁ শ্ৰমিক কল্যাণ বিভাগলৈ। মই ডক্টৰ সুকন্যা ভট্টাচাৰ্যক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। তেখেতক বীমা চিকিৎসা বিষয়া পদৰ নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব। ধন্যবাদ। অসম চৰকাৰৰ লোক নিৰ্মাণ পথ বিভাগৰ কনিষ্ঠ সহকাৰী পদৰ নিযুক্তি পত্ৰ গ্ৰহণৰ বাবে শ্ৰীমতী অমৃতা গোস্বামীক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ। আজি নিযুক্তি পত্ৰ প্ৰদান কৰিবলগীয়া অন্তিমটো বিভাগ হৈছে খনি আৰু খনিজ পদাৰ্থ বিভাগ। এই বিভাগৰ মই কনিষ্ঠ সহকাৰী পদৰ নিযুক্তি পত্ৰ গ্ৰহণৰ বাবে শ্ৰীমতী অলকা বৈশ্যক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ। আমাৰ নিযুক্তি বিতৰণ পৰ্বৰ ইমানতে অন্ত পৰি এতিয়া মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক তেখেতৰ বহুমূলীয়া ভাষণ প্ৰদান কৰিবলৈ বিনম্ৰ অনুৰোধ জনাইছোঁ। আজিৰ এই স্মৰণীয় সভাত আমাৰ মাজত উপস্থিত থকা অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়া, অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী অতুল বৰা ডাঙৰীয়া, অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী পৰিমল শুক্লবৈদ্য ডাঙৰীয়া, অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া, অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া, অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী যোগেন মহান ডাঙৰীয়া, অসম চৰকাৰৰ সন্মানীয়া মন্ত্ৰী শ্ৰীমতী অজন্তা নেওগ ডাঙৰীয়ানী, অসম চৰকাৰৰ মুখ্য সচিব শ্ৰী জিষ্ণু বৰুৱা ডাঙৰীয়া, ডাইৰেক্টৰ জেনেৰেল অৱ পুলিচ ভাস্কৰ জ্যোতি মহন্ত ডাঙৰীয়া, আমাৰ অতিৰিক্ত মুখ্য সচিব শ্ৰী ছয়েদিন আব্বাছী ডাঙৰীয়া, আশীষ কুমাৰ ভূটানী ডাঙৰীয়া, আমাৰ মাজত উপস্থিত বিত্ত বিভাগৰ প্ৰধান সচিব সমীৰ সিনহা ডাঙৰীয়া, স্বাস্থ্য বিভাগৰ প্ৰধান সচিব অবিনাশ যোশী ডাঙৰীয়া, গৃহ আৰু ৰাজনৈতিক বিভাগৰ প্ৰধান সচিব নীৰাজ বাৰ্মা ডাঙৰীয়া, সমাজ কল্যাণ বিভাগৰ প্ৰধান সচিব মুকেশ চাহু ডাঙৰীয়া, উচ্চ শিক্ষা বিভাগৰ প্ৰধান সচিব শ্ৰী মণিবন্দন ডাঙৰীয়া, স্বাস্থ্য বিভাগৰ আয়ুক্ত সচিব সিদ্ধাৰ্থ সিং ডাঙৰীয়া, আমাৰ মাজত উপস্থিত লোক নিৰ্মাণ বিভাগৰ বিশেষ আয়ুক্ত সচিব ৰাজেশ কেম্প্ৰাই ডাঙৰীয়া, মাধ্যমিক শিক্ষা বিভাগৰ সচিব ভাৰতভূষণ দেৱচৌধুৰী ডাঙৰীয়া, খনি বিভাগৰ সচিব ডক্টৰ লক্ষ্মণন ডাঙৰীয়া, আজিৰ এই সভাখনৰ আয়োজনৰ দায়িত্ব লোৱা নেশ্যনেল হেলথ মিছনৰ অভিযান সঞ্চালিকা ডক্টৰ এম এছ লক্ষ্মীপ্ৰিয়া ডাঙৰীয়া, অসম চৰকাৰৰ প্ৰাথমিক বিভাগৰ সচিব ডক্টৰ বিজয়া চৌধুৰী ডাঙৰীয়ানীকে প্ৰমুখ্য কৰি মঞ্চত উপৱিষ্ট মোৰ সতীৰ্থসকল, আজি নিযুক্তি পত্ৰ ল'বলৈ অহা মোৰ বন্ধু বান্ধৱীসকল আৰু তেখেতসকলৰ সন্মানীয় পিতৃ মাতৃসকল, আজিৰ দিনটো আমাৰ বাবে এটা অতি স্মৰণীয় দিন। নিৰ্বাচনৰ সময়ত
আমি অসমৰ ৰাইজক প্ৰতিশ্ৰুতি দিছিলোঁ যে আমাৰ চৰকাৰ যদি শাসনলৈ আহে আমি 1,00,000 চৰকাৰী নিযুক্তি আৰু 2,00,000 কৰ্মসংস্থাপনৰ আমি ব্যৱস্থা কৰি দিম 10 মে যোৱা বছৰ চৰকাৰ গঠন হৈছিল প্ৰায় 5টা মাহ আমি কোভিডৰ সৈতে যুঁজ দিছিলোঁ সেই সময়ত কোভিড শিক্ত পৰিবেশত আন কথা ভবাৰ বাবে আমাৰ সময় নাছিল সেই সময়ত মানুহৰ জীৱনক ৰক্ষা কৰাটোৱে আমাৰ সৰ্বোচ্চ প্ৰাথমিক দায়িত্ব আছিল কোভিড শিক্ত পৰিবেশ শেষ হৈ যোৱাৰ লগে লগে আমি আমাৰ নিৰ্বাচনৰ প্ৰতিশ্ৰুতিসমূহ পূৰণৰ বাবে আগবাঢ়ি গৈছিলোঁ অৰুণোদয় আঁচনিয়ে হওক মহিলাসকলে লোৱা মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাইকে হওক প্ৰতিটো দিশতে আমাৰ চৰকাৰে নিষ্ঠা আৰু সততাৰে নিৰ্বাচনী প্ৰতিশ্ৰুতিসমূহ পালন কৰাৰ দিশত আগবাঢ়িছিলে মানুহৰ মনত প্ৰশ্ন আছিলে যে বাকীটো হ'ব কিন্তু 1,00,000 চাকৰিত নিযুক্তি দিয়াটো সম্ভৱ হ'ব জানো বহুত বিৰোধী দলৰ ব্যক্তিয়ে ভাবিছিল যে চৰকাৰেতো 1,00,000 চাকৰি দিব নোৱাৰিব তেতিয়া আমি এই চৰকাৰখনৰ বিপক্ষে কিবা এটা কথা ক'বলৈ সুযোগ পাম কিন্তু আমি কি কৰিব পাৰোঁ নোৱাৰোঁ তাক আমি নাজানো কাৰণ ভাগৱত গীতাত কোৱাৰ দৰে কৰ্মৰ ফল আমাৰ হাতত নাই কিন্তু কৰ্মযজ্ঞত আহুতি দিয়াৰ সংকল্প কৰ্মযজ্ঞত প্ৰতিটো দিন প্ৰতিটো পল প্ৰতিটো সময় সমৰ্পণ কৰাৰ ইচ্ছা আৰু আগ্ৰহ আমাৰ বুকুত আছিল অসম মন্ত্ৰীসভাৰ মোৰ প্ৰতিগৰাকী সতীৰ্থ এই প্ৰতিশ্ৰুতিসমূহ পালনৰ বাবে প্ৰথম দিনাৰ পৰাই কামত নামি পৰিছিল আজি আমি অত্যন্ত গৌৰৱেৰে সৈতে ক'ব খোজোঁ যে 10 মেত চৰকাৰ গঠন হোৱাৰ পিছত 4,779টা নিয়মীয়া নিযুক্তি আমি ইতিমধ্যেই প্ৰদান কৰিছিলোঁ শিক্ষা বিভাগতে হওক আন বিভিন্ন বিভাগত ইতিমধ্যে আমি 4,779 আমি এপইণ্টমেণ্ট দিব পাৰিছিলোঁ আজিৰ দিনটো আমাৰ বাবে এনেকুৱা এটা গৌৰৱৰ মুহূৰ্ত যে আজিৰ দিনটোত আমি 22,958জনক আজি আমি নিযুক্তি পত্ৰ প্ৰদান কৰিম ইতিমধ্যে আমি সকলোৱে জানো যে এই নিযুক্তি পত্ৰত আটাইতকৈ যিটো বিভাগে ল'ৰা ছোৱালীৰ মন আকৰ্ষণ কৰিছে সেয়া হ'ল গৃহ বিভাগৰ নিযুক্তি 8,867টা নিযুক্তি আজি আমি দিবলৈ সক্ষম হৈছোঁ আপোনালোকৰ অনুমতি লৈ মই গৌৰৱেৰে সৈতে ক'ব খুজিছোঁ যে এই নিযুক্তিত কোনেও এটকাও ক'তো ঘোষ দিবলগীয়া হোৱা নাই ক'তো দুৰ্নীতি হ'বলগীয়া হোৱা নাই 2011 চনত মোৰ সৌভাগ্য হৈছিল যে শিক্ষা বিভাগত টেটৰ জৰিয়তে সম্পূৰ্ণ নিকা কলংকমুক্ত এটা নিযুক্তি আগুৱাই দিবলৈ টেটৰ নিযুক্তিৰ পিছতেই আমাৰ ৰাজ্য চৰকাৰে বিভিন্ন সময়ত আন বিভাগসমূহতো নিকা নিযুক্তি দিবলৈ চেষ্টা কৰিছিলে কিন্তু প্ৰত্যেকবাৰেই 1,00,000 যদি ভাল নিযুক্তি হয় ক'ৰবাত এটা বা দুটা হোৱা ঘটনাই নিযুক্তি প্ৰক্ৰিয়াৰ ওপৰত সন্দেহৰ প্ৰশ্ন আনিছিলে কেতিয়াবা কেতিয়াবা আমি বিবেচনা কৰোঁ কেতিয়াবা কেতিয়াবা আমি চাওঁ যে ক'তো কোনো খেলি মেলি হোৱা নাই যেতিয়া কোৰ্টলৈকে যায় তাৰপিছত আদালতেও কয় যে ক'তো কোনো খেলি মেলি হোৱা নাই কিন্তু মানুহৰ মনত এটা ধাৰণাৰ সৃষ্টি হৈ যায় যে ইয়াত খেলি মেলি হৈছিল সেইবাবে পুৰণা দিনত আমাৰ যিবিলাক ন্যায়াধীশ আছিলে তেওঁলোকে কৈছিলে যে অকল ন্যায় দিলেই নহ'ব
ন্যায় দিয়ার প্রক্রিয়াটোর উপরতো মানুহর বিশ্বাস আর আস্থা থাকিব লাগিব। জাস্টিস দিলে নহব, জাস্টিস ডেলিভারি প্রসেসটো একে সমান নিকা আর স্বচ্ছ হব লাগিব, যাতে মানুহর মনত প্রক্রিয়াটোর প্রতি বিশ্বাস আহে। অসমৰ মুখ্যমন্ত্রী দায়িত্ব লওয়ার পিছত মই আমার মন্ত্রী সকল আর বিষয়া সকলক কৈছিল যে আমি সকলোৱে জানো যে আমি কোনেও বেয়া কাম নকৰো, কিন্তু এই প্রক্রিয়াটোক ইমান স্বচ্ছতালৈ লৈ যাওক যে কোনেও যাতে প্রশ্ন উঠাব নোৱাৰে, প্রশ্নও সুধিব নোৱাৰে। আজি শিক্ষা বিভাগত প্রায় 11,063টা নিযুক্তি হৈছে, তার উপর মই প্রশ্ন করা নাই, কারণ মানুহৰ মনত ইতিমধ্যে ধারণার সৃষ্টি হৈছে যে শিক্ষা বিভাগত এতিয়া নিযুক্তির নিকা হওয়ার বাহিরে আন একো হবই নোৱাৰে, তার কোনো বিকল্প নাই। আমি শিক্ষা বিভাগের নিযুক্তি যে স্বচ্ছ হব, শিক্ষা বিভাগের নিযুক্তিত যে কোনো দুর্নীতি আহিব নোৱাৰে, বারে বারে কম্পিউটারত মানুহক কমপ্লেন করিব, অভিযোগ থাকিব, আর প্রতিটি প্রক্রিয়া কম্পিউটারের জড়িয়ে ইমানেই স্বচ্ছ করে দিয়া হয় যে প্রথম দিনাখন যদি কারোবার মনত সন্দেহ থাকেও শেষের দিনাখন তেওঁলোকে বুঝি পায় যে এই প্রক্রিয়াটোত স্বচ্ছতা সম্পূর্ণ আছে। অবশ্যই কেতিয়াবা কেতিয়াবা এজনে আন মই নাপাম বলে আনজনের লগর বিরুদ্ধে গোচর আদি দিয়ার একটা প্রক্রিয়া আমার মাজত এতিয়াও আছে, লাহে লাহে তারপরও আমি আঁতরিব লাগিব। সকলে বুঝি পাব যে প্রত্যেকজন ব্যক্তির পিতৃ মাতৃ আছে, মই যদি কোর্টত গৈ কেস করি মই নিজরটো ভাবিব আরম্ভ করো আনজনে দুঃখ পাব। আজি আমার শিক্ষা বিভাগত গ্রেস পোৱা নোপোৱা কেস করে পেলায়, গ্রেস পোৱা সকলে বাহিরত দুখত বহি আছে, নোপোৱা সকলে নিযুক্তি লব আহিছে, কিন্তু আমার ওচৰত যদি এৰি দিলে হেতেন আমি পোৱা আৰু নোপোৱা দুইটাকে নিযুক্তি দিয়ার ব্যবস্থা করিলো হেতেন, কিন্তু আদালতত যোৱার পিছত আমার হাতত ব্যবস্থা না থাকে, আদালতে লৈ যায়। সেইবাবে মই শিক্ষা বিভাগতো ভবিষ্যতৰ দিনত মই অনুরোধ করিম যে আমাক সুযোগ দিব, আমি যাতে সকলোকে সন্তুষ্ট করিব পাৰো। আদালতৰ দৰজাত যোৱাৰ পিছত সমস্যা কেতিয়া সমাধান হয়, কেনেকে সমাধান হয় সরকারের হাতত না থাকে, ন্যায়মূর্তি সকলের হাতত থাকে। এই দিকটির উপরতো ভবিষ্যতে নিশ্চয় আমি চকু দিম। জনস্বাস্থ্য কারিকরী বিভাগত 330টা, জলসম্পদ বিভাগত 135টা, সমাজ কল্যাণ বিভাগত 69টা, স্বাস্থ্য বিভাগত 2419টা, কৃষি বিভাগত 55টা, পরিবেশ আর বন বিভাগত 23টা, লোক নির্মাণ বিভাগত 8টা, খনি আর খনিজ পদার্থ বিভাগত 2টা, আর শ্রমিক কল্যাণ বিভাগত আজি আমি 17টা নিযুক্তি পত্র আমি দিবর বাবে গৈ আছো। আর এই গোটেইখিনি মিলালে আগর 4,779 লগত 10 মে'ৰ পিছত নিযুক্তি পোৱা লোকর সংখ্যা প্রায় 22,958 বৃদ্ধি পালে। অর্থাৎ আজির দিন আমি কব গলে প্রায় 28,000 নিযুক্তি আমার সরকারখনের দিনত আমি সমাপন করিব পারিলো। মই আমার মুখ্য সচিব ডাঙরিয়া কৈছো যে যিদিনাখনে 1,00,000 নিযুক্তি হয়ে যাব সিদিনাখনে এখন আমি ডাঙর কিতাব ছপাব লাগিব, তাত সকলোরে নাম থাকিব, সকলোরে এড্রেস থাকিব, মানুহে যাতে বুঝি পায় যে পড়া শুনা করে অসমত এটকাও ঘোষ দিব নিদিয়াকৈ চাকরি পোৱা এখন রাজ্য তাক যাতে আমি অনুভব করিব পাৰো। এতিয়া আমি ফুর্তি করিলো, কেটামান অলপমান মনত আহি থাকা কথা কেটামান কব খুঁজো, শুনি হয়তো ভাল নালাগিব, তথাপিতো কথাকেইটা মই কব খুঁজিছো। আজি আমি যি সকলে পুলিশ কনিষ্টবলর চাকরি পাইছো, ঠিক আছে, যোৱা কেইদিনমানৰ পৰা মই টিভিত দেখিছো যে কোনোবা চাহ দোকানত কাম কৰা, কোনোবা দুখীয়া মাতৃৰ সন্তান, কোনোবা ভিতৰুৱা গাঁৱৰ
আটাইতকৈ দুখীয়া পৰিয়ালৰ লৰাজনে চাকৰি পাইছে আৰু মই নিজে দেখিছো যে যোৱা দুটা বছৰ কোভিড আহক কোভিড নাহক লৰাবিলাকে ৰাতি পুৱাই শুই উঠি যিমান পাৰে সিমান কষ্ট কৰিছিলে যিমান পাৰে সিমান দৌৰিছিল এতিয়া আজি আমি এটা কথা মানি লৈছো যে আমি কোনো ধনী ঘৰৰ লৰা ছোৱালী নহয় টকা পইচা দি চাকৰি পোৱা নহয় আমি দুখীয়া ঘৰৰ লৰা ছোৱালী বা নিম্ন মধ্যবিত্ত সমাজৰ লৰা ছোৱালী হয়নে নহয় হয়নে সেইটোত আমি মানি লৈছো অলপ ভাল কৰি ক'ব লাগিব হয় যেতিয়া পুলিচ হোৱাৰ পিছত লাঠিডাল পাম আকৌ দুখীয়া মানুহৰ ওপৰতে লাঠি মাৰিম নেকি মাৰিম নেকি আমাৰ পুলিচৰ দোষ কি মই সদায় ট্ৰেফিকত যাওঁতে মই চাই থাকোঁ যে যদি মুখ্যমন্ত্ৰীৰ গাড়ীৰ সন্মুখত ডাঙৰ গাড়ী এখনে খুন্দা মাৰিব খোজে পুলিচজনে হুইচেল মাৰে আৰু যদি ৰিক্সালাজনে যদি খুন্দা মাৰিব খোজে ৰিক্সালাজনক লাঠি মাৰে আৰু যিজনে লাঠি মাৰে তেওঁৰ দেউতাকো হয়তো কোনোবা ৰিক্সা চালকে আছিল ঠেলা চালকে আছিলে বা কৃষি কৰি নিজৰ ল'ৰা ছোৱালীক ডাঙৰ কৰা এজন ব্যক্তিয়ে আছিল সেইকাৰণে মই পুলিচত কাম কৰা যি ল'ৰা ছোৱালী আজি পুলিচত যাব জীৱনত কেতিয়াও কেতিয়াও দুখীয়া মানুহৰ ওপৰত লাঠি নচলাওঁ বুলি প্ৰতিজ্ঞা কৰিব লাগিব হ'ব যেতিয়াই দুখীয়া মানুহৰ ওপৰত লাঠি চলাব নিজৰ দেউতা মাৰ কথা মনত পেলাব যে এইজন মোৰ দেউতা এইজন মোৰ মা হ'বনে নাই হ'বতো আৰু তেতিয়াহ'লে আমাৰ পুলিচ সলনি হ'ব পুলিচৰ চাকৰি পোৱাৰ লগে লগে জইন কৰাৰ লগে লগে কিমান দৰমহা পাম ডিজিপি চাহাব দৰমহা কিমান পাম স্যালারি কিমান পায় জয়েন কিমান পাম ডিজিপিয়ে কৈছে মই চেক করা নাই সঁচা মিছা মই নাজানো কিন্তু তেওঁ কৈছে যে আপোনালোকে দরমাহা মোটামুটি ভাল দরমাহা এটা পাব আজি দিনটোত কিমান দরমাহা পায় আজি দিনটোত কিমান দরমাহা পায় কোনেওতো একো নাপায় নাপায় তো যিখিনি আমি দৰমহা পালো সেইখিনিয়ে ভগৱানৰ দান হয়নে নহয় আৰু এক্সট্ৰা কিয় লাগে আমাক আজি আমাৰ আছে মাহত দৰমহা নাই মায়ে আত্মসহায়ক গোট কৰি ক'ৰবাত পকৰি বেচি ক'ৰবাত ব্ৰইলাৰ চিকেন বিক্ৰী কৰি ক'ৰবাত কণী তুলি ঘৰত পইচা কেইটামান থওঁ চাকৰিত ইণ্টাৰভিউ যাবৰ কাৰণে মায়ে সাঁচতীয়া পইচাৰ পৰা 50 টকা আমাক উলিয়াই দিয়ে আমি ইণ্টাৰভিউ মাৰিব আহোঁ আজি 50 টকাৰ পৰা আমাৰ দৰমহা গৈ 15,000-20,000 কিবা এটা হ'বগৈ তাৰমানে আমি 50 টকাৰ পৰা প্ৰমোশ্যন পালোঁ 15,000 আৰু প্ৰমোশ্যন আমাক কিয় লাগে লাগে নেকি আমাৰ এতিয়া অলপ কমিছে আগত আধা পুলিচে প্ৰমোশ্যনটোৰ কাৰণে দিনে ৰাতিয়ে কষ্ট কৰি আছিল কাৰ পৰা ক'ত কেনেকৈ জেপ কাটিব পাৰোঁ তো জেপ কাটা মানুহকতো পুলিচ বুলি নকয় পুলিচৰ ড্ৰেছত জেপ কাটোতা বুলিহে কয় হয়নে নহয় সেইকাৰণে মোৰ আপোনালোকক অনুৰোধ এতিয়া যেনেকৈ আমি অসম পুলিচক লাহে লাহে আমি দুর্নীতিৰ পৰা দূৰত গৈ এটা ভাল আৰক্ষী বললৈ লৈ গৈ আছো অসম আৰক্ষীক যোৱা কেইদিনমান আগতে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে পুলিচৰ নিচান পৰ্যন্ত দিলে আপোনালোকক মই অনুৰোধ কৰিম যে 8,000 ল'ৰা ছোৱালীয়ে গৈ আৰক্ষীত এটা নতুন আদৰ্শ স্থাপন কৰক যে আমি দুখীয়া মানুহৰ টকা পইচা নাখাওঁ কোনোবা অফিচাৰে ক'লেও
আমি কালেকশন করি দিব নোৱাৰো আমি কারো পৰা পয়সা নুতুলো খালি আমার কাম হব অপরাধ আর অপরাধীক দেখিলে একদম দানবৰ দৰে গাত জপিয়াই পৰা অপরাধ আর অপরাধীর বিপক্ষে আমার কোনো দয়া মায়া ক্ষমা নাই আর দরিদ্র লোকক দেখিলে আমার হৃদয়খন আটাইতকৈ কোমল আর অপরাধ আর অপরাধীক দেখিলে আটাইতকৈ কঠোর এই বজ্র কঠোর সংকল্পেরে আমি আগুয়াই যাব লাগিব শিক্ষা বিভাগত রাজহুয়া শিক্ষা ব্যবস্থা যোৱা কোভিডৰ দুটা বছৰত এক প্রকার ধ্বংসপ্রাপ্ত হৈ গৈছিল অনলাইন এডুকেশন আমার আধ্যবন্ত সমাজৰ বাবে মুকলি আছিল দৰিদ্ৰজনে অনলাইন এডুকেশন লাভ কৰিব পৰা নাছিল কাগজে কলমে আমি যেনেকেই নকওঁ কিয় আমি সকলোৱে জানো যে আমার ঘৰত এটা মোবাইল থাকে দেউতার তিনিটা লৰা ছোৱালী তিনিজন লৰা ছোৱালীয়ে তিনিটা একেলগে ক্লাছ কৰিব নোৱাৰে দেউতার লগত মোবাইলত নিজৰ কামৰ কাৰণে দেউতার মোবাইলটো লাগেই যোৱা দুটা বছৰে দৰিদ্ৰ লৰা ছোৱালীয়ে অত্যন্ত অন্ধকারৰ ভৱিষ্যতৰ লগত দিন কটালে আমি আকৌ এবাৰ শিক্ষা ব্যৱস্থালৈকে আলোক উভতাই আনিবলৈ চেষ্টা কৰিছো আমাৰ মাজত এছাম শিক্ষক আছে যোনে গোটেই দিনটো ফেসবুকত থাকি ডিএ কিমান হব টিএ কিমান হব এইটোকে যোগবিয়োগ কৰি থাকে কিন্তু আমাক এনেকুৱা শিক্ষক লাগে যি শিক্ষকে দিনটোত হিসাব নিকাশ করে যে অঙ্ক কিমানটা কোর্স বাকি রাখি গল বিজ্ঞানত কিমানটা কোর্স বাকি থাকি গল ইংরাজিত কিমানটা কোর্স বাকি রাখি গল আমি অসমক সজাই পড়াই তুলিব লাগিব দরিদ্রজনৰ লগত থিয় হব লাগিব আমার জীবনত আমি জন্ম হওয়ার সময়ত আমি বৈষম্যর শিকার কোনোবা হিমন্ত বিশ্ব শর্মার সন্তান হৈ জন্মিছে কোনোবা রঞ্জিত দাসৰ সন্মান হৈ সন্তান হৈ জন্মিছে কোনোবা আম্বানি পৰিয়ালত জন্মিছে কোনোবা টাটা পৰিয়ালত জন্মিছে আৰু কোনোবা দিনটো দুবেলা খাদ্য যোগাৰ কৰিব নোৱাৰা কোনোবা বৰা কলিতাৰ ঘৰত জন্মিছে এই মানুহবিলাকক দৰিদ্ৰজনক সমতা কোনে দেখুৱাব মহাত্মা গান্ধীয়ে কৈছিলে যে কোনোবাই যদি মানুহক ইকুয়েলাইজ কৰিব পাৰে জন্মৰ সময়ত থকা বৈষম্য যদি দূৰ কৰিব পাৰে সেয়া শিক্ষা ব্যৱস্থাই কৰিব পাৰে ভগৱানে যি কাম কৰিব নোৱাৰে ভগৱানে কাকো একেলগে আম্বানীৰ ঘৰত জন্ম দিব নোৱাৰে ভগৱানে কাকো একেলগে টাটাৰ ঘৰত জন্ম দিব নোৱাৰে আৰু ভগৱানে যিটো কাম কৰিব নোৱাৰে শিক্ষা আৰু শিক্ষকে সেই কাম কৰিব পাৰে আৰু সেই কাৰণে আমাৰ সনাতন হিন্দু ধৰ্মই ভগৱানৰ ওপৰতো গুৰুৰ স্থান ৰাখিছিল কবিৰক কোনোবাই সুধিছিলে যে আপুনি যদি ভগৱানক সন্মুখত দেখা পায় আৰু আপোনাৰ গুৰুক যদি সন্মুখত দেখা পায় আপুনি কাৰ চৰণ স্পৰ্শ কৰিব কবিৰে কৈছিলে মই মোৰ গুৰুৰ চৰণ স্পৰ্শ কৰিম মই দ্বিতীয়তে ভগৱানৰ চৰণ স্পৰ্শ কৰিম প্ৰথমতে মই নকৰোঁ কাৰণ ভগৱানৰ পৃথিৱীত আমি বৈষম্যৰ শিকাৰ কোনোবা ধুনীয়া পাহুৱাল ডেকা ল'ৰা হৈ জন্মিছে কোনোবা দিব্যাংগ হৈ জন্মিছে কোনোবাই দুখীয়াৰ ঘৰত জন্মিছে কোনোবাই এনেকুৱা ধনীৰ ঘৰত জন্মিছে যে যাৰ কাৰণে 200 কোটি টকাও টকাই নহয় এই বৈষম্য কোনে আঁতৰায় ইন ওৱান লাইফ গান্ধীজীয়ে কৈছিলে যে এডুকেশ্যন কেন বি দ্য ইকুৱেলাইজাৰ আজি আমাৰ ইয়াত যিবিলাক অফিচাৰ বহি আছে যিবিলাক আপোনালোকে ভাল অফিচাৰৰ নাম দেখিছে এই গোটেই অফিচাৰবিলাক এসময়ত মধ্যবিত্ত বা দৰিদ্ৰ পৰিয়ালৰ আছিল কিন্তু আজিকালি কোচিং ক্লাছ টিউটৰিয়েলছ
এইবিলাকৰ জৰিয়তে শিক্ষা ব্যৱস্থাই যি ক্ষমতাৰ তৈয়াৰ কৰিব পাৰিছিল তাতো আজি প্ৰশ্নবোধক চিহ্ন অনা হৈছে আমাৰ শিক্ষা গুৰুসকলে যদি নিষ্ঠাৰে সৈতে কাম কৰে সততাৰে সৈতে কাম কৰে অসমৰ পৰিৱেশ সলনি হ'ব পাৰে মোৰ বাবে একো টান কাম নাছিলে মোৰ জীৱনকালত 2011 চনৰ ভিতৰত প্ৰায় 2,00,000 চৰকাৰী কৰ্মচাৰীক আজিকে ধৰি নিযুক্তি পত্ৰ মই নিজ হাতেৰে বিতৰণ কৰিছিলোঁ মোৰ ওপৰত কোনো হেঁচা নাই যে নিযুক্তি নিকা আৰু স্বচ্ছ হ'ব লাগে বৰঞ্চ নিকা আৰু স্বচ্ছ হ'লে ওচৰত থকা মানুহবিলাকে বেয়া পায় নিযুক্তি যেতিয়া নিকা আৰু স্বচ্ছ হয় তাত এটা পলিটিকেল কষ্ট আহে ক'ৰ পৰা আহে মোৰ বিজেপিত যিবিলাক ল'ৰা ছোৱালীয়ে ৱাল পোষ্টাৰিং কৰি আছে মোক জিকাবৰ কাৰণে যোনে দিনে ৰাতিয়ে কাম কৰে যোনে মোৰ পৰা কিবা এটা বিচাৰে তেওঁলোকক মই একো দিব নোৱাৰোঁ নিকা নিযুক্তি তেতিয়া মোৰ সন্মুখলৈকে আহে যেতিয়া মই আৰু মোৰ দলটোৱে বহুত বেছি টেগ কৰিব লাগে এইটো মোৰ কাৰণে কম্পালচন নহয় কেতিয়াবা কেতিয়াবা টেটৰ ল'ৰা ছোৱালীয়ে ভাবে যে আমাকতো নিকা কৰি দিবই লাগিব আরে নিকা করে দিয়ার মানেটো কি আছে মই অরেলত 50 নম্বর ধরলে নিকাটো নিকা নোহা হয়ে যাব কোনেওতো বাধা দিব নোৱাৰে কিন্তু আমাৰ রাজনৈতিক লোকসান করেও অসমৰ ভবিষ্যতৰ বাবে আমি নিকা নিযুক্তির এটা পরম্পরা 2011 চনত আৰম্ভ কৰিছিল কাৰণ আমাক শিকোৱা হয় যে মোৰ দলতকৈ ৰাষ্ট্ৰ ওপৰত জননী জন্মভূমি স্বৰ্গাদপি গৰি আছে আমাক তাৰ শিক্ষা দিয়া হয় দিনে ৰাতিয়ে আৰু যেতিয়া আমি অসমৰ শিক্ষা ব্যৱস্থাত এটকাও দুৰ্নীতি নকৰাকৈ হাজাৰ হাজাৰ শিক্ষক নিযুক্তি দিওঁ আমাৰ চকুত স্বপ্ন থাকে যে এই শিক্ষকসকলে গৈ অসমৰ দৰিদ্ৰতম জনৰ লোকৰ পৰিয়াললৈ পৰিৱৰ্তন আনিব দৰিদ্ৰজনক সমাজৰ উচ্চ স্থানলৈ লৈ যোৱাৰ বাবে প্ৰেৰণা যোগাব যেতিয়া আকৌ সেই শিক্ষকসকলে টিএ ডিএ ট্ৰান্সফাৰ এই কথালৈ যেতিয়া আমনি আৰম্ভ কৰে তেতিয়া সেই দৰিদ্ৰজনৰ সপোন চুৰমাৰ হোৱা নিজৰ চকুৰ আগত আমি দেখা পাওঁ মোৰ সপোন চুৰমাৰ হওক মোৰ সপোন ধ্বংস হৈ যাওক কিন্তু অসমৰ দৰিদ্ৰজনৰ সপোন চুৰমাৰ হ'ব নালাগে অসমৰ দুখীয়া মানুহৰ জীৱন ধ্বংস হ'ব নালাগে এয়া আমাৰ জীৱনৰ পণ হোৱা উচিত এয়া আমাৰ জীৱনৰ সংকল্প হোৱা উচিত আৰু সেই পণ আৰু সংকল্পই আমাক মহীয়ান কৰিব আমাৰ জীৱনটো সুন্দৰ কৰিব ভৱিষ্যতলৈ আমি মানৱ সম্পদ সৃষ্টিৰ সেই মহান গৌৰৱৰ অধিকাৰী হ'ম যি গৌৰৱ অকল মাত্ৰ নিৰ্বাচিত ব্যক্তিৰ জীৱনলৈহে আহিব পাৰে মই আজি নিযুক্তি পোৱা 11,063 শিক্ষকক 63 গৰাকী শিক্ষকক সোঁতৰ বিপৰীতে গৈ অসমৰ দৰিদ্ৰ ল'ৰা ছোৱালীৰ সেৱাত থিয় হ'বলৈ আহ্বান জনাম আমাৰ আনকেইটা বিভাগত যিসকলে নিযুক্তি পাইছে আগত ধাৰণা আছিল যে নিযুক্তিয়ে দৰমহাটো দিবই দৰমহাৰ ওপৰতো আৰু কিবা কিবি দিব সেই পৰম্পৰা আমি অসমত শেষ কৰিব লাগিব অসমখন কিমান দিন গুজৰাটতকৈ পিছুৱাই থাকিব অসমখন কিমান দিন কৰ্ণাটকতকৈ পিছুৱাই থাকিব মুখ্যমন্ত্ৰীয়ে অসমৰ ভাগ্যৰ পৰিৱৰ্তন কৰিব নোৱাৰে অসমৰ চৰকাৰী চাকৰিয়ালসকলে অসমৰ ভাগ্যৰ পৰিৱৰ্তন কৰিব পাৰে যোৱা কেইটামান দিনত মিছন বসুন্ধৰাই হওক আমাৰ পৰিবহণ বিভাগলৈ অহা পৰিৱৰ্তনসমূহেই হওক বা আমাৰ সচিবালয়ত স্থাপন হোৱা সুন্দৰ পৰিকল্পনাসমূহেই হওক বা আজিৰ এই স্বচ্ছ নিযুক্তিয়ে হওক আমাৰ মনত
আখার সপন দেখি আখার সপন সৃষ্টি করেছে যে এখন নতুন অসমৰ নির্মাণৰ পথত আজি আমি ধাবমান হৈছো আৰু সকলোৱে তাত সহযোগিতা কৰিছে অসমৰ জনতাই হিয়া উজাৰি আশীৰ্বাদ দিছে যে অসমৰ জীৱনলৈ পৰিৱৰ্তন আহিব লাগে অসমখনে বিকাশৰ পথলৈ আগবাঢ়িব লাগে অসম ভাৰতৰ ভিতৰতে এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্য হ'ব লাগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অজস্ৰ পৰিকল্পনা আৰু সহযোগিতাৰে আমাক সেই পথত আগুৱাই যোৱাৰ বাবে প্ৰেৰণা দিছে মই আন বিভাগসমূহত নিযুক্তি পোৱা সমূহ বিষয়া কৰ্মচাৰীক অনুৰোধ জনাম আপোনালোকে যাতে নিজৰ কৰ্তব্য পথত নিষ্ঠা আৰু সততাৰে আগবাঢ়ি যাবলৈ সংকল্প গ্ৰহণ কৰে শ্ৰদ্ধাৰ ৰাইজ আজি আমি অসমত আমাৰ প্ৰতিশ্ৰুতি অনুসৰি প্ৰায় 28,000 নিযুক্তি সম্পূৰ্ণ কৰিলোঁ সংবাদ মহলে যাতে কালিৰ পৰা নুসুধে 1,00,000 নিযুক্তি কেতিয়া হ'ব তেওঁলোকে সুধিব লাগিব বাকী 68,000 নিযুক্তি কেতিয়া হ'ব হয়নে আমাকোতো মানুহ বুলি ধৰিব লাগিব আজি নিযুক্তি পোৱা মানুহবিলাকক মানুহ বুলি ধৰিব লাগিবনে নাই গতিকে 1,00,000ৰ পৰাতো যোগ বিয়োগ হ'ব এতিয়া তাৰ উত্তৰত মই ক'ব খুজিছোঁ যে অহা মাহত আমি আৰু 7,000-8,000 নিযুক্তি দিবলৈ চেষ্টা কৰিম স্বাস্থ্য বিভাগ আৰু অসম আৰক্ষী মিলি অহা মাহতে হওক বা জুলাই মাহৰ 15 তাৰিখৰ আগতে হওক আমি আৰু 7-8,000 নিযুক্তি নিয়মীয়া নিযুক্তি দিয়াৰ বাবে আমি সংকল্প হাতত লৈছোঁ সমান্তৰালভাৱে জুলাই মাহৰ শেষৰ সপ্তাহত আৰু 26,000 নিযুক্তিৰ বাবে আমি লিখিত পৰীক্ষাৰ কাম হাতত ল'ম অৰ্থাৎ আমি আমাৰ নিৰ্দিষ্ট গতিত আমি ধাৱমান হৈছোঁ যে আমি 1,00,000 নিযুক্তিৰ সংকল্প আমি সিদ্ধিলৈ ৰূপান্তৰ কৰিম আমি যেতিয়াই সংকল্প লওঁ সংকল্পৰ পিছত আমি সিদ্ধিৰ বাবে প্ৰয়াস প্ৰচেষ্টা কৰিব লাগে আৰু ৰাজ্য চৰকাৰখনে আমাৰ প্ৰত্যেকটো সংকল্প সিদ্ধিৰ পথত লৈ যোৱাৰ বাবে নিৰবিচ্ছিন্নভাৱে কাম কৰি আছে আৰু নিৰবিচ্ছিন্নভাৱে কাম কৰি যাব আজি এই নিযুক্তিৰ স্বচ্ছ আৰু নিজা নিকা নিযুক্তিৰ এই সুন্দৰ আৰু স্মৰণীয় মুহূৰ্তত মই মোৰ মন্ত্ৰীসভাৰ আটাইকেইজন সতীৰ্থক ধন্যবাদ আৰু কৃতজ্ঞতা দিছোঁ নিযুক্তিত যদি ৰাজনৈতিক নেতাৰ সদিচ্ছা নাথাকে স্বচ্ছতাৰ বাবে তেতিয়াহ'লে তাত কেতিয়াও স্বচ্ছতা থাকিব নোৱাৰে আটাইতকৈ স্বচ্ছতাৰ প্ৰয়োজন আমাৰ বিষয়া কৰ্মচাৰীসকলৰ পৰ্যায়ত অলপ আগতে মই ৰাতিপুৱা ঘৰৰ পৰা আহোঁতে এটা সৰু কাহিনী শুনি আহিছিলোঁ মোৰ ড্ৰাইভাৰজন অসম আৰক্ষীৰ এজন জোৱান মই সুধিছিলোঁ তই চাকৰি কেনেকৈ পাইছিলি বোলে দাদা টকা পইচা নিদিয়াকৈ চাকৰি পাইছিলোঁ ভাল কৰি পাইছিলোঁ বোলে একদম ভাল পাইছিলিনে বোলে নহয় লাষ্টৰ দিনা 20,000 দিবলগীয়া হ'ল তই কেনেকৈ লাষ্টৰ দিনা 20,000 দিবলগীয়া হ'ল কাৰণ DGP অফিচত যিদিনাখন চাকৰি লিষ্টখন ৰেডি হ'ল তাৰ ডিলিং এছিষ্টেণ্টজনে লিষ্টখন দেখা পালে দেখা পাই পেলাই তাক খবৰ দিলে যে তই যদি 1,00,000 টকা নিদিয় তোৰ নামটো কটা যাব পৰহি ৰিজাল্ট দিব এটা নামটো মই DGPক দি দিম DGPয়ে চাব পাৰিব এইটো আজি 5-6 বছৰ আগৰ কথা কৈছোঁ তাৰমানে টাইপ কৰা মানুহজন পৰ্যন্ত সৎ আৰু নিকা হ'ব লাগিব কেতিয়াবা আমাৰ অফিচাৰসকলেতো আমি গম পালোঁ যে এইটো নিকা নিযুক্তি কিন্তু যাৰ হাতত টাইপ লিষ্টখন থৈ দিলোঁ সি আকৌ অংক কৰা আৰম্ভ কৰি দিলে হয়নে অসমত এনেকুৱা ফ্ৰীলান্সাৰ বহুত আছে যেনেকৈ ময়ে বাঁহ বিচাৰি ঘূৰি ফুৰে আমাৰ অসমত কিছুমান সগুণ আছে কেনেকৈ দুখীয়া মানুহৰ পৰা টকা খাব পাৰোঁ বিচাৰি বিচাৰি ঘূৰি ফুৰে তো এইবিলাকৰ বিৰুদ্ধে আমাৰ যুদ্ধ থাকিব
কিন্তু এইবার অসম আরক্ষিত কোনেও সেই লিষ্টখনো নাপালে শিক্ষকতো লিষ্টখন পাই যায় কারণ আমি কম্পিউটার দিয়ে থাকো ওয়েটিং লিস্ট মেইন লিস্ট মেইন লিস্ট বিষয়া কর্মচারীর যদি সদিচ্ছা না থাকে তেতিয়াও দুর্নীতিমুক্ত নিযুক্তি হব নোৱাৰে আজি আমার অসম সরকারত যা ছয় সাত দিন টেলিভিশনত লড়া ছোৱালীবিলাকে যে নিকা নিযুক্তির কথা কৈ আছে তার আটাইতকৈ কৃতিত্ব যদি যায় আমার সরকারের বিষয়া কর্মচারী সকলের ওসর আর তেখেত সকলক আজি মই ধন্যবাদ জানাইছো কৃতজ্ঞতা জানাইছো আর নতুন অসমের নির্মাণের কামত এনেকে অনাগত দিনবিলাকতো আগবাড়ি যাবলৈ মই আহ্বান জানাইছো পুনের এবার আজির এই অনুষ্ঠানের বক্তব্য মোর অসম্পূর্ণ হয়ে যাব যদি আপনার দেউতা মাক মই এবার চরণত সেবা নকর আজি আপনাদের যে ইয়াত নিযুক্তি পাইছে কোনোবাই কোনোবাই কৈ আছে যে মুখ্যমন্ত্রী ভাল মুখ্যমন্ত্রীর কারণে পাইছো আমি একো নহয় আজি যদি আপনাদের নিযুক্তি পাইছে আপনার দেউতা মার শ্রম আর পরিশ্রমের কারণে আজি আপনার এই স্থানত থিয় হয়েছে আপনার যদি আপনার দেউতা মায় সু সন্তান করে গড়ি নুতুলিলেহেতেন শিক্ষার অলঙ্কারে যদি অলঙ্কিত নকরিলেহেতেন রাতিপুয়া ভাত বনায় মায়ে যদি নুখুয়াই পঠালেহেতেন দেউতাই যদি পরিশ্রম নকরিলেহেতেন এই আসনত আমি আহি উঠি পাব নোৱাৰো মোর আপনালোকে অনুরোধ প্রত্যেকজন লড়া ছোৱালীয়ে যোগদান করবলৈ যোৱাৰ আগতে দেউতা মার শ্রীচরণত সেবা করব আর একটা কথা মই কৈ থৈ দিওঁ ঘরত যেতিয়া মোৰ নিজৰ সংসার হব বোৱাৰী আহিব লড়া ছোৱালী হব লড়া ছোৱালীক টিউশনের পয়সা দিব লাগিব ঘর চলাব লাগিব কষ্ট হব তেতিয়াও যাতে দেউতা মাক নাপাহৰো দেউতা মাক যাতে সদায় চোৱা চিতা কৰো সেই সংকল্প মনত বান্ধি লব মই বহুত লড়া ছোৱালীক পাইছো বহুত বুলি কলে একেবাৰে এক লাখ নহয় দহ বারোজন ত্রিশজন লড়া ছোৱালীক পাইছো পিছত মাক বাপেকে আহি মোক কয় যে বাবা লড়াটোৱে মোক নুচুৱা হল সেই কথাটো যাতে আপোনালোকৰ পৰা কাৰোৰ পৰা আমি নুশুনো চৰকাৰে আইন বনাই থৈছে যে লড়া ছোৱালীয়ে দেউতাক মাকক চাবই লাগিব প্ৰণাম আয়োগ তাৰ বাবে গঠন হৈছে কিন্তু আমি আয়োগলৈ যাব নালাগে প্ৰত্যেকজন লড়া ছোৱালীয়ে নিজৰ পিতৃ মাতৃৰ সদায় চাব সদায় তেওঁলোকক ভক্তি কৰিব শ্ৰদ্ধা কৰিব এই আশা মই আপোনালোকৰ পৰা ৰাখিছো আর আপনার গৌরবী পিতৃ মাতৃক মই আজি এই মঞ্চর প্রায় সেবা আগবাইছো বন্ধু বান্ধবী সকল ইমান মানুষক আমি অ্যাপয়েন্টমেন্ট কেনেকে দিম কেনেকে অ্যাপয়েন্টমেন্ট লেটার দিলাম নাম মাতিলেই তো গন্ডগোল হয়ে যাব হয়নে আপনাদেরও চিন্তা করে আছে যে কত পাম অ্যাপয়েন্টমেন্ট লেটার হয়নে অল্প হয়ে আছে না নাই চিন্তা এতিয়া আমার শিক্ষামন্ত্রী রনোজ পেগুডাঙরিয়ায় শলাগর শরাই দিব তার পিছত মই দুই মিনিট সময় আপনার অ্যাপয়েন্টমেন্ট লেটার পাব মই বুঝাই দিম সাধারণত শলাগর শরাই হলে গুছি যাও নে না যাও আজি না যাব গলে লস্ট আছে ঠিক আছে শলাগর শরাই হওয়ার পিছত আপনার বহি থাকিব মই আৰু দুই মিনিটত খুব সুন্দর করে আপনার বুঝাই দিম আর কোরপা কেনেকে অ্যাপয়েন্টমেন্ট লেটার পাব আপনার সুন্দর করে অপেক্ষা করব মোর একেলগে কক ভারত মাতা কে ভারত মাতা কে বন্দে বন্দে বহুত বহুত ধন্যবাদ পুনর্বার আপনার জীবন উজ্জ্বল হক মঙ্গলময় হক তাকে কামনা করে মই মোর বক্তব্য।